सर्वप्रथमते मैं दीपक ब्लॉग्स यूट्यूब चेनेल आपनालोक स्वागत जानालो। मैं भैक्सिने विषय आपनालोक मैं कबले विचारिछो। बर्तमान तीनटा भैक्सिन आमार बर्तमान आहिछे। एटा बर्तमान प्रथम तो हल आपनार कोविशील्ड भैक्सिन, आरो दुइ नम्बर तो हल कोवैक्सिन, आरो तीन नम्बर तो हल आपनार स्पुटनिक फाइव। साइंटिस्ट जथेष कष्ट कष्ट তেখেতসকলে ভেকচিন এক বছৰৰ ভিতৰত ভেকচিনখিনি ওলাই দিছে। সেইকাৰণে তেখেতসকলক মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জনাইছো। ভেকচিনটো আছে আমাৰ, সেই ভেকচিনটো আমাৰ ভাৰতত কৰা নাই, এইটো বাহিৰা দেশত বনোৱা গৈছে, য'ত আছে অক্সফৰ্ড এষ্ট্ৰাজেনিক কোম্পানীত সেই ভেকচিনটো বনোৱা গৈছে। আমাৰ ভাৰতে কি কৰিছে, তাৰে যোনটো ফৰ্মেশ্যনটো আছে, ফৰ্মেশ্যনটো লৈ নি আমাৰ ভাৰততে মানে তৈয়াৰ কৰিছে, বনাইছে ভেকচিনটো, বনাই আমাৰ ভাৰততে ছিৰাম ইনষ্টিটিউট বুলি আছে, তাতে বনোৱা গৈছে। তাৰে ভেকচিনটো আনি বনাই পিনি আমি আমাৰ বিভিন্ন আমাৰ ভাৰততে দিয়া গৈছে বৰ্তমান সেই ভেকচিনটো, যোনটো কোভিচিল্ড ভেকচিনৰ আপোনাৰ পাৰ্চেণ্টেজ হ'ল আপোনাৰ 70% আপোনাৰ মানে কাম কৰিব গৈছে। মানে কোভেক্সিন ভেকচিনটো আমাৰ ইয়াতে ভাৰততে মানে তৈয়াৰ কৰা গৈছে, য'ত ইনষ্টিটিউট আছে ভাৰত বায়'টেক বুলি আছে, তাতে বনোৱা গৈছে আপোনাৰ। আৰু সেই কোভেক্সিন ভেকচিনৰ আপোনাৰ পাৰ্চেণ্টেজ আছে 81%। আপোনাৰ 81% আপোনাৰ কমপ্লিট, যোনটো আমি ইমিউন চিষ্টেমটো আছে, এইটো মানে আপোনাৰ কমপ্লিটলি মানে আমাৰ বডিটো কমপ্লিটলি আমাৰ কণ্ট্ৰল কৰি ৰাখিব। স্পুটনিক ফাইভ ভেকচিন তো আপোনাৰ ভাৰতৰ নেতো ৰাছিয়া দেশৰ হয়। তাৰে যোনটো ফৰ্মেশ্যনটো আছে, ফৰ্মেশ্যনটো আমাৰ ভাৰতে লৈ আনিছে, লৈ আনি এইটো তাৰে ভেকচিনটো বনাই আছে বৰ্তমান এতিয়া। আৰু তাৰে পাৰ্চেণ্টেজটো হ'ল আপোনাৰ 91% আপোনাৰ মানে বডিটো আপোনাৰ প্ৰটেকশ্যন কৰি ৰাখিব বৰ্তমান। যেনেকৈ ধৰক আপোনালোকক মানে সৰু ল'ৰাক যে আমি ভেকচিন দিওঁ, জন্মৰ পিছতে ভেকচিন দিয়া যায়, মানে সেনেকুৱা ধৰণৰে এইটোও ভেকচিন সেই বুলি কয়, কিন্তু তাৰ এটা অলপ ডিফাৰেণ্ট আছে সেই ভেকচিনটোৰ ভিতৰত। মানে ভেকচিন যেতিয়া ল'ব যাব তেতিয়া আপোনালোকৰ এটা আই ডি প্ৰুফ লাগে, যেনেকৈ ধৰক আপোনালোকে পান কাৰ্ড, ভোটাৰ আই ডি বা আধাৰ কাৰ্ড, এইখিনি বস্তু আপোনালোকে মানে ভেকচিনটো লোৱা টাইমত ল'ব যাব লাগিব আপোনালোকে। আৰু ভেকচিন চাপ'জ আপোনালোকে কোভেক্সিন ভেকচিন ল'লে 1 মান্থ বা এসপ্তাহ বা 2 সপ্তাহৰ পিছত আপোনালোকে এটাই ভেকচিনে ল'ব লাগিব। কোভেক্সিন ভেকচিন লৈছে, কোভেক্সিনে ল'ব লাগিব, কিন্তু আপোনালোকে বেলেগ ভেকচিন আপোনালোকে ল'ব নোৱাৰে, এটাই ল'ব লাগিব। আৰু যাই আপোনালোকে যদি বেলেগ ভেকচিন লয় তেতিয়াহ'লে নহ'ব, আপোনালোকক আপোনাৰ ল'লে এটাই ল'ব লাগিব। কোভেক্সিন লৈছে, কোভেক্সিন ল'বলৈ, বেলেগ ভেকচিন আপোনালোকে ল'ব নোৱাৰে। সেইকাৰণে আমাৰ দুটা ড'জ আছে, প্ৰথমটো এটা, নেক্সট আৰু বা 2 সপ্তাহৰ পিছত আপোনালোকক নেক্সট ড'জটো আপোনালোকে ল'ব লাগিব। এতিয়া আপোনালোকৰ এটা নতুন নিয়ম হৈছে কি, যে আপোনালোকে ভেকচিন ল'বৰ যোৱাৰ আগতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, নিজে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব। আপোনালোকৰটো এণ্ড্ৰইড মোবাইল লগতে আছে, আপোনালোকে তাতে এপছ আছে, এপছটো ডাউনলোড কৰি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰি আপোনালোকে কোন জেগাত ল'ব, ক'ত ল'লে ভাল হ'ব, বা ধৰা আপোনালোকে পাঠশালাটো ল'ব পাৰে বা নলবাৰীত ল'ব পাৰে বা গুৱাহাটীত ল'ব, আপোনালোকে যি জেগা ভাল পায় সেই জেগা আপোনালোকে নিজে ছিলেকশ্যন কৰিব পাৰিব। আৰু ৰেজিষ্ট্ৰেশ্যনটো আপোনালোকে নিজে কৰিব পাৰে। আৰু যদি আপোনালোকে কেতিয়াবা ধৰক মোবাইলত কিছুমানে কৰিব নোৱাৰিবও পাৰে, আপোনালোকে কিছুমান ইয়াতে ইনষ্টিটিউট আছে বা য'ত কম্পিউটাৰৰ সেই আছে তাতে যায় আপোনালোকে, য'ত অনলাইন কাম কৰে তাতে যায় আপোনালোকে যায় তাতে ৰেজিষ্ট্ৰেশ্যনটো কৰি ল'ব পাৰিব। ৰেজিষ্ট্ৰেশ্যন কৰিলে আপুনি য'ত যোন জেগা ভাল পায় তাতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব পাৰিব। এই ভেকচিনটো কিছুমান মানে পাৰ্চনে ল'ব নোৱাৰিব, যেনেকৈ ধৰক গৰ্ভৱতী মহিলা হওক বা কোনোবা জ্বৰ চৰ্দি বা বেলেগ অসুখ আছে, বেলেগ বেমাৰ আছে ধৰক, সেইবিলাক সেই পাৰ্চনখিনি তাৰমানে ল'ব নোৱাৰে এই ভেকচিনটো। সেই কমপ্লিটলি আপোনালোকে মানে বেমাৰটো ভাল পোৱাৰ পিছতে আপোনালোকে সেই ভেকচিনটো আপোনালোকে ল'ব পাৰিব। আৰু যেতিয়া আপোনালোকে ভেকচিনটো ল'ব যাবলৈ আপোনালোকে মাস্ক ইউজ কৰিব লাগিব,
আৰু পাৰিলে চেনিটাইজাৰ লগত লৈ যাব। আৰু ভেকচিনটো লোৱা হোৱাৰ পিছতে আপোনালোকে ক'ৰবাত ঘূৰি আছে ক'ৰবাত যাই আছে সেই বুলি আপোনালোক, মই ভেকচিনটো ল'লোঁ, লৈ মই মোক মাস্কো নালাগে, মোক চেনিটাইজাৰো নালাগে, সেনে কৰিলে নহ'ব। কিন্তু আপোনালোকক, আপোনালোকে ভেকচিনটো লোৱাৰ পিছতো আপোনালোকে মাস্ক পিন্ধিব লাগিব আৰু চেনিটাইজাৰ, এইখিনি বস্তু আপোনালোকে ইউজ কৰিব লাগিব। তেতিয়া সেই তাৰে পৰা আপোনাৰ প্ৰটেকশ্যন হৈ থাকিবই। মই অলপ আপোনালোকক ভেকচিনৰ বিষয়ে অলপ যিখিনি জানো, যিখিনি মোৰ মানে নলেজত আছে, সেইখিনি বস্তু আপোনালোকক মই জনালোঁ। আৰু আপোনালোকে মোক জনাব কমেণ্টত মোৰ কোৱাখিনি কেনেকুৱা হৈছে। মোৰ চেনেলটো আপোনালোকে শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিব, ওচৰত থকা বেল আইকনটো লাহেকৈ ক্লিক অল কৰিব, তেতিয়াহে আপোনালোকে মোৰ ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক পাই থাকিব। জয় আই অসম, বন্দে মাতৰম।